Morning. Respond to your rule number 1. Yes, sir. 2. Yes, sir. Rule number 99. Post it. Rule number 100. আহিছো sir. মদন আৰু বদন তহঁত দুটা এই ফটোৱামিবোৰ কেতিয়া এৰিবি? Sir, আমি ভাল হলোগে। তহঁতক মই কালি কিবা এটা কৰি আনিবলৈ কৈছিলো, তহঁত কৰি আনিলি নাই? আনিছো ছাৰ। মদন আৰু বদন তহঁত দুটাই কেলে কৰি নানিলি? Sir, আমাৰ ঘৰত কালি কাৰেণ্ট নাছিলে, কৰিব নোৱাৰিলো। Sir, কৰি থৈছিলো, বহীখন আনিবলৈ পাহৰি থাকিলো। মদন, তুমি কোৱাচোন ধৈৰ্য কাক বোলে? Sir, মোবাইলটো আগৰ ৰাখি পঢ়া শুনা কৰাকে ধৈৰ্য বোলে। বদন, এইবাৰ তুমি কোৱাচোন সাহস কাক বোলে? সাহস। ফেইল হ'ব বুলি জানিও পৰীক্ষা দিবলৈ যোৱাকে সাহস বোলে। মদন, তই কচোন এতিয়া যে কেব আহিছে, কেবটো আমাক কিয় লাগে? আমাক কেক কিয় লাগে? নাজানো। কৈ দে যিকোনো এটা। ছাৰ, কাৰণ আমাৰ গাৰ্লফ্ৰেণ্ড বাংলাদেশত আছে। মই তহঁতক সেইকেইটাকে শিকাইছিলো নে? বদন, তহঁতক যে কবিতা মুখস্থ কৰিব দিছিলো, মুখস্থ হলনে নাই? মোক মুখস্থ কৰি গাই শুনাচোন। কৰিছো ছাৰ। অ হিমু কলৈ বাৰু যোৱা, মই ওলালো বাংলাদেশলৈ কিনো জুমি চোৱা। অ হিমু বাংলাদেশত কি আছে? সৰ্বানন্দৰ প্ৰেমিকা আছে, আহা পাছে। ওলা তহঁতি মোৰ ক্লাছৰ পৰা, এতিয়া ওলাই যা। তহঁতক আজি প্ৰশ্ন সুধিম বুলি কৈছিলো নহয়, এতিয়া কিতাপ অলপ চাই লোৱাচোন, অলপ পাছত প্ৰশ্ন সুধিম। অকে মেম। ঐ, অলপ আগত যে ছোৱালীজনী লগ পাইছিলো, সেইজনীক মই পতাম দেই। তাৰ চেহেৰাই নাই, আকৌ সি ছোৱালী চাবলৈ আহে। সেইজনী মোৰ, মই পতাম। নাই নহব, মই পতাম। মই পতাম। আৰে মই পতাম বুলি কৈছো নহয়। ঐ, তহঁত দুটা কি গালাগালি কৰি আছ? চুপ থাক। নাই কৰা মেম। নাই কৰা। হোৱাট ইজ গালাগালি? কচোন তহঁত দুটা। ঐ, তই ক। নাই, তয়ে ক। কি তই ক মাৰি আছ? ক দুইটাই। মেম, গালাগালি মানে হ'ল when মাথা ইজ গৰম, no লাজ চৰম, some অদ্ভুত word out by মুখ, heart is feeling very hook, and doing ফালাফালি, that is called গালাগালি। তহঁতক মই নোৱাৰিছো আৰু। মদনে কচোন, কিছুমান এনেকুৱা এটা সম্পৰ্ক আছে যাক জোৰ কৰিও ভাঙিব নোৱাৰি। মই আৰু মোৰ মোবাইলটো। তোক পাছত দি আছো। এইবাৰ বদনে কচোন, মোৰ বমি লাগিছে, ইংৰাজীত কি হ'ব? মেডাম, ইংৰাজী বাদ দিয়ক, মিঠাই খুৱাওক। আপুনি মাক খুবলৈ ওলাইছে। তহঁত দুটা মোৰ ক্লাছৰ পৰা এতিয়া ওলাই যা বুলি কৈছো নহয়, যা। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিল, তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ অসমবাসীলৈ মই মৰম যাচিলো, অসমৰ এখন টান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি, জয় আই অসম।